সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ হে রাতিপুয়া শুই উঠি খতি লুটালই পানির বাবে লাইন পাতু হারি হারি কই বাথরুম যাও বলি টাওয়েল সাবুন লই তাতো দেখুন মানুষ আছে জুম বাঁধি যে ভাই দিগদারি কাম করু বেসরকারি দেরি কই অফিস সুমাই খাও বসর গালি কথা কি আকো মোক ঠগাইছিল নহয় ময়ো ঠগাম তই দেখুন ভাবত বুরগলি কিয় কিন্তু আপুনি যে কিবা এটা কথাত ভয় খাই আছে সেইটো ফাইনেল নাই নাই মই আকো কিয় ভয় খাম ভয় খাবলগীয়া কি আছে জানো ক'ব নোৱাৰো মই যিজন বেজৰ এড্ৰেছটো দিম কাম হৈ যাব চিন্তা কৰিব নালাগে হেৰি আপুনি এইবোৰ কি কৈ আছে মই একোকে বুজি পোৱা নাই হেৰা শুনিছানে অ এইটো ফোন বাজি আছে দেখোন এইবা ক'লৈ গ'ল কমলা অ কমলা এ ফোন আহিছে অ এইটো বন্ধই হৈ যাব অঁ অঁ হেল্ল' কোনে বা ক'লে নহয় নহয় মই কমলা শোকাধৰাণী নহয় কমলাৰ মাহীয়েকেহে কৈছো মহেশ্বৰী মাছৰণী হয় কওকচোন ক'ৰ পৰা কৈছে কি গাধৰ অফিচৰ পৰা গাধৰ সভাপতি ৰ'বচোন ৰ'ব ৰ'ব গাধৰো সভাপতি থাকে নেকি অঁ মাহী কোনে ফোন কৰিছে জানো কোনোবা সেই গাধই ফোন কৰিছে ল গাধ আমাৰ এখেতলৈ ফোন কৰিছে চাগে হেল্ল' কোনে ক'লে অঁ মই কমলা শকধাৰাই কৈছোঁ কোন কওকচোন অঁ গুড মৰ্ণিং গুড মৰ্ণিং প্ৰেচিডেণ্ট অঁ হয় হয় কিন্তু মই গাধ ধৰিব পৰা নাই নহয় কি ক'লে গ্ৰেটাৰ এছ'চিয়েচন অফ ডেঞ্জাৰেছ হাউচ ৱাইফ ৰাজনৈতিক দল অহ বহুত দীঘল নাম দেখোন মনত ৰাখিবলৈ টান দেখোন কওকচোন অ আপোনালোকে মই উঠিম বুলি গম পাইছে অহ তাকেহে ভাবিছোঁ চবৰে আশীৰ্বাদ লাগিব নহয় বাইদেউ কি ক'লে মোক দলৰ সদস্য পদ দিছে থেংক ইউ বাইদেউ থেংক ইউ থেংক ইউ থেংক ইউ দেই 50,000 টকা মেম্বাৰশ্বিপ ফিজ হেৰি বাইদেউ বেয়া নাপাব দেই মই মেম্বাৰশ্বিপ নলওঁ এনেও কিবা মোৰ নামটো ভাল লগা নাই মই মানে সিমান ডেঞ্জাৰেছ নহয়তো সেইকাৰণে থৈছোঁ দেই বাইদেউ দেই হয় এৰি দিব নালাগিছিলো হাজাৰ হলেও পাৰ্টি দেচোন আহিব আহিব বহুত আহিব শেষত মোক লৈ ৰাজনৈতিক দলবোৰত টনা আজোৰা লাগিব চাবা ডেকানী বাইদেউ কৈছে নহয় নিৰ্বাচনৰ সময়ত ভোটাৰ যিমান হ'ব ৰাজনৈতিক দলো সিমান হ'ব বিসংবাদী দলো আছে নহয় হ'ব আজি ভাড়াতীয়াবোৰক নিজৰ ফলীয়া কৰিবই লাগিব যদি কোনোবাই মোৰ কথা নামানে ভাড়াঘৰৰ পৰা চিধা আউট আজিয়ে ৰাজনৈতিক ক্ষমতা দেখুৱাম বুইছা মাহী এই বৰ টেঙৰ হ'ল দেই আগৰ কমলাজনী নাই পইচাটোহে উলিয়াব পাৰোঁ নে নোৱাৰোঁ কমলা অ কমলা কমলা অ আহক আহক বহক ইমান দেৰি কৰিলে মই বোলো কি হ'ল পাহৰিলে নেকি এ নক'ব বুজিছেনে ৰং ইনফৰ্মেশ্যন দিলে বেলেগ এঘৰত সোমাই দিলোঁ তাতে দেৰি হৈ গ'ল মই আকৌ চিধাই আহি কিবা বনাবলৈকে ক'লো সেয়া এতিয়া নহয় মানে ডিঙিলৈকে মেলুৰ গুৰিলৈকে খুৱাই পঠিয়াইছে এই কাষৰ ঘৰৰ কথা কৈছোঁ বহুদিনৰ পৰা কিবা দ্ৰব্য দোষ নে কাল দোষ মৰিখনৰ কাৰণে ব্ৰাহ্মণ ভিক্ষাৰী এজন বিচাৰি আছিলে মোকে পালে গৰ কামাৰি দিব
হেৰি নহয়, এই আপুনিটো সেই ব্ৰাহ্মণ ভিখাৰী এটাতো নপৰে। এই ভোক লাগি আছিল নহয়, হেৰি যি ভোক লাগি আছিল, মই বোলো যি ভাবে ভাব, মুখৰ আগত আনি দিলে এসোপা পুৰা মাৰি দিলো বুজিছেনে। কিন্তু ভাল বনাইছে দেই মানুহগৰাকী, আশীৰ্বাদটাও দি থৈ আহিছোঁ, চিন্তা কৰিব নালাগে, আপোনাৰখিনিও মই লাগিলে বান্ধিয়ে লৈ যাম, নষ্ট কৰিবলৈ নিদিওঁ। হ'ব হ'ব, বান্ধিয়েই দি। হেৰা শুনিছানে, এই খেত আহিল হে। এতিয়া কওকচোন সমস্যাটো কি? ৰ'ব, এওঁ আহিলে ক'ব। হেৰা হেৰা অলপ এইফালে আহিবাচোন। হেৰি নহয়, ল'ৰা ছোৱালী নোহোৱাৰ সমস্যা নেকি? ই হৈহে যি হৈছে সেইবোৰহে সমস্যা। অ' হেৰা, এই এখেতে। অ' নমস্কাৰ। নমস্কাৰ, মানে মানে এখেতেই যোগাৰ কৰি দিম বুলি কৈছে। অ' এখেতেই আপোনাৰ? হয় হয় হয়, ভাল লাগিল দেই চিনাকি হৈ। সমস্যাটো কোৱা। অঁ মানে কোনোবাই কিবা যাদু কৰিলে নেকি, মনটো স্থিৰে নাথাকা হ'ল। হেৰি, স্থিৰতা সকলো লোকৰে নাইকিয়া হয়, মোৰো নাইকিয়া হয়, আপোনাৰো কিয় নহ'ব হে? অঁ নহয় মিছেছ, হেৰি এওঁ নহয়, মোৰ ছোৱালীজনীৰ কথা কৈছোঁ, এই শ্বিলঙত পঢ়ে। কেইদিনমানৰ পৰা মানে ঘৰৰ কথা একেবাৰে নুশুনা হৈছে, কাষৰী ল'ৰা এটাৰ লগত হলি গলি, তাকে আঁতৰাব লাগে হে। অঁ সেইটো কথা, আপুনি একেবাৰে চিন্তা নকৰিব, মই আহিয়ে থাকিম নহয়। আপুনি আহিলে কি হ'ব, বেজহে আহিব লাগে। সেইটোৱেই, বেজক লৈ অহাৰ কথা কৈছোঁ, বুজিছে? একেবাৰে নাম জ্বলা বেজ, বহুত প্ৰমাণী বেজ, কিন্তু খৰচ অলপ পৰিব। হওক, খৰচ পৰক, খৰচলৈ চিন্তা কৰা নাই, মুঠতে হেডালৰ ওচৰৰ পৰা আঁতৰাই আনি পেলাই ভাল চাকৰি থকা ল'ৰা তালে তাইক গতাব পাৰিলেই হ'ল, জোঁৱাইৰ পৰা দুগুণ উলিয়াই ল'ম নহয়। কওকচোন, সজ চিন্তা। হেৰি আপুনি কিবা এটা লৈ আহক, এখেত এইখিনিতে বহক, মই অলপ কথা পাতোঁ। এই এওঁ একো নোৱাৰে, ময়ে যাব লাগিব, আপুনি কথা পাতক, মই আহিছোঁ। মানে এতিয়া আপোনাৰ ওপৰতে ভৰসা? চিন্তা কৰিবলৈ একো নাই। অত্যা কি লিখিছেনো? হাৰা, ইলেকশ্যনত উঠা মানুহে বোলে বানপানী কৰি দিব লাগে, বুজিছা? যিমানে বেছি বানপানী কৰিব পাৰি সিমানেই লাভ। ৱাহ, আপুনি ইলেকশ্যনহে খেলিব, মথাউৰি ঠিকাদাৰী নকৰে নহয় বানপানী কৰিবলৈ। হে তেৰিকা, প্ৰতিশ্ৰুতিৰ বানপানীহে। অঁ তাকে লিখি আছো, বিশটামান হৈছে। বাই দ্য ৱে, তোমাৰ মাথাত যদি এনেকুৱা কিবা প্ৰতিশ্ৰুতি আহে তুমি নোট কৰি থবা আৰু পিছত মোক দি দিবা। অঁ ঠিক আছে। অদিতা কি কি প্ৰতিশ্ৰুতি লিখিলে কওকচোন। শুনা, এক নম্বৰ প্ৰতিশ্ৰুতি দিছোঁ যে মোক আপোনালোকে বিজয়ী কৰক, মই প্ৰত্যেককে একোটা চাকৰি দিম, ল'ৰা ছোৱালী ডেকা বুঢ়া আনকি ভেণ্টিলেশ্যনত থকা ৰোগীকো চাকৰি দিম। সম্ভৱ হ'ব জানো? প্ৰতিশ্ৰুতিহে। দুই নম্বৰত আছে, কোনেও একো বস্তু কিনিব নালাগে, চব ফ্ৰীতে দিম, বজাৰ দোকান চব বন্ধ। তিনি নম্বৰতে, সকলোকে একোখনকৈ গাড়ী দিয়া হ'ব। চাৰি নম্বৰটো কিন্তু ভেৰি ইম্পৰ্টেণ্ট, যিসকলে প্ৰিং কৰে ঘৰতে টেপৰ দ্বাৰা সেই প্ৰিং দিয়াৰ ব্যৱস্থা কৰিম। পাঁচ নম্বৰতে, কোনো ছাত্ৰ ছাত্ৰীয়ে পঢ়িব নালাগে, বছৰেকৰ শেষত একোখন মাৰ্কশ্বীট আৰু চাৰ্টিফিকেট দিয়াৰ ব্যৱস্থা কৰা হ'ব। ইচ ৰাম, আপুনি আমাৰ দিনত উঠা হ'লে আমি পঢ়ি ইমান কষ্ট কৰিব নালাগিলেহেঁতেন। কি কৰিবা, যিখিনিয়ে ইমান কষ্ট কৰি পঢ়িলে তেওঁলোকৰ ওচৰত মই ক্ষমা বিচাৰিছোঁ, কিন্তু মইতো যিটো কাম কৰিবলৈ গৈ আছোঁ, মানুহৰ হাতত সময় সময় থাকিব, মানুহে যিমানে সময় পাব জীৱনটো উপভোগ কৰিব পাৰিব, আমাৰ দেশখনৰ উন্নতি হ'ব, হয়নে নহয়? হ'বতো আকৌ, আপুনি আৰু বেয়া চিন্তা কৰিবনে? অদিতা আপুনি ইমান কষ্ট কৰি আছে, মই পিটিককৈ আপোনালৈ চাহ কাপ বনাই আনিছোঁ দেই। মিষ্টাৰ কেওট আৰু বৰাদেউ লগতো ডিটেইলছ আলোচনা কৰিব লাগিব। হেৰি ৰ'বচোন, হেৰি ৰ'বচোন। কাক মোক কৈছা নেকি? হয় আপোনাকে। কি হ'ল এনেকৈ চাই আছা যে? ৰ'বচোন চাবলৈ দিয়ক। মই কিবা আপুৰি দিয়া বস্তু নেকি? কাহানিও কেতিয়াও নেদেখা বস্তু। এই ৰ'বচোন,
আপোনাৰ কথা মুম্বাইত বৰকে শুনিছো নহয়। মুম্বাইত? অঁ মোৰ কথা আৰু কি আপোনাৰ কথা? হেৰা তুমি ভুল কৰিছা নেকি? বাৰু ৰবাচোন ৰবা ৰবা, তুমি মোক কাজিৰঙাৰ এশিঙীয়া গড় বুলি ভাবিছা নেকি? এ নহয় নহয়, আপোনাৰ কথা কাজিৰঙা গড়তকৈ বেছিকৈ শুনিছো, কাণ ঘোলা হৈ গৈছে। অঁ মোৰ কথা শুনি শুনি তোমাৰ কাণ ঘোলা হৈ গৈছে, হেহে তুমি ভুল কৰিছা নেকি? মোক বাৰু কিবা সন্ত্ৰাসবাদী যেন লাগিছে নেকি? আপোনাৰ কথা শুনি মোৰ কিবা সন্ত্ৰাসবাদী যেনেই লগা হৈছে, আৰু আপোনাৰ কথা শুনি নহয় বাপৰে, কেতিয়াবা গুলিয়াই দিবলৈ মন যায়। আৰু সেই কেওট অংকুৰ বোলাজন যে, ভাগ্য ভাল সেইজনক যেনিবা লগ পোৱাৰ সৌভাগ্য হ'ল। কেওটৰ কথাও জানা? অঁ মই যে একেবাৰে চিনিব পৰা নাই হে, কেওটে কিবা ঘোটলা কৰিলেও মই কিন্তু বৰ চিধা ৰাস্তা মানুহ দেই। ৰ'বচোন ৰ'ব, আপুনি বৰা অংকুল নহয় জানো? বৰা অংকুল নহয় মানে, আৰে ময়েতো বৰা অংকুল। ৰ'বচোন ৰ'বা, তুমি কেনেকৈ চিনি পালা? হেৰি মই আপোনাক কোৱা নাছিলো জানো, আপোনালোকৰ কথা শুনি শুনি মোৰ মন মগজুত আপোনালোকৰ চেহেৰাটো ফিক্স হৈ গ'ল। এনেইতো লগ নাপাওঁৱে, যিকেইদিন মিছেছক লগ পাওঁ কেওট আংকুলে এনেকুৱাহে কৰিলে, বৰা আংকুলে এনেকুৱাহে কৰিলে, কৈ কৈ মোৰ কাণ ঘোলা কৰি দিয়ে, লগতে বলিও কৰি দিয়ে। তাৰমানে তুমি মিছেছ? মই হেমন্ত কাকুতিৰ জোঁৱাইক, জুৰিৰ হাজবেণ্ড। কি? হয় ভগৱান, তুমি জুৰিৰ হাজবেণ্ড? হয়। বৰিচোৱা বৰিচোৱা, নাই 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 নাই, হ'ব হ'ব হ'ব, মই ধেমালিহে কৰিছিলোঁ বুজিছা। তুমি কিন্তু চিনাকি দিছা দেই। বলা বলা মোৰ ঘৰলৈ বোলা, অকণমান পদধূলা দি আহিবা। বোলো অকল সৰিয়া মানুহ। শইকীয়া আপোনাৰ কিন্তু কপাল দেই, শইকীয়া দি নিচিনা মানুহ এগৰাকী পাইছে। ঠিক আছে আহোঁ, সদায় আহি থাকিম, বেয়া চাই নাপাব। আরে তেখেতসকলে বেয়া পোৱাটো বাদ দিয়ক, মই কিয় বেয়া পাইছো সেইটো শুনক। আপুনি চিন্তা নকৰিব, মই সব কৰাই আনিম। হেৰি আপুনি যে তাই নথকাত আহিলে বৰ ভাল হ'ল, নহ'লে এই গম পোৱা হ'লে বহুত ডাঙৰ কথা হ'লহেঁতেন। তাকে মই তাই ওলাই যাম বুলি কোৱাত ভালেই পালোঁ। আপোনাৰ নিচিনা মানুহ এগৰাকী কাকুতিৰ ভাড়াঘৰত আছে সেইটো মই ভবাই নাছিলোঁ। হেৰি আপুনি এটা কাম কৰিব, বেজজনক ঘৰলৈ আনিব নালাগে, যি দিয়ে আপোনাৰ হাততে দিবলৈ ক'ব, নহ'লে এখেতক পঠিয়াম নেকি? নাই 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 নালাগে, এখেতক কিয় পঠিয়াব লাগে, এখেত আৰু মই পৃথক নেকি? হাৰামীৰ নিগুৰ কথা পাতি আছো, আহি আছো ৰ। আপুনি আমাক সহায় কৰিব খুজি আমাক ধন্যহে কৰিছে। নহয় শইকীয়ানীক লগ পাই, শইকীয়া আপোনাক কিন্তু কপাল দেই, শইকীয়ানীৰ নিচিনা মানুহ এগৰাকী পাইছে। ঠিক আছে আহোঁ, সদায় আহি থাকিম, বেয়া চাই নাপাব। আরে তেখেতসকলে বেয়া পোৱাটো বাদ দিয়ক, মই কিয় বেয়া পাইছো সেইটো শুনক। মই যে আপোনাক কিছুমান চৰ্ত দিছিলো যে মোৰ ইয়ালৈ আহিলে মানিব লাগিব, সেইবিলাক মনত আছেনে নহয়? মই নিজে অহা নাই নহয়, এখেতসকলে মাতি আনিছে, হয় নহয় বাৰু? হয় নেকি? আরে মিছা কথা ক'ব নালাগে, বুঝছেন নাই? আপুনি মালটো কি, মই কি আপোনাক নাজানো? নহয় কাকতিদা, ময়ে এখেতক মাতিছিলো মানে বিশেষ সহায়তাৰ বাবে। বুজিলো, অৰে বৰবাদ হ'ল আৰু। অৰে বলক, মই আপোনাৰ কাৰণে ৰৈ আছিলোঁ, বেয়া নাপাব দেই, ভাল নহয়, বলক কেও আহিছো দেই। হয় একো চিন্তা নকৰিব, মই আহিয়েই থাকিম নহয়। অৰে বাগৰি যাব, চিধা হওক, বেটা ৰৈ থাকিম, বলক বলক বলক। মানুহজন বৰ অমায়িক ন, বৰ ভাল লাগিল, কামটো কৰিব পাৰিব জানেনে? জানো, এতিয়া পাৰি নে নোৱাৰি? হেৰা ক'ৰ পৰা? মন্দিৰৰ পৰা। তাৰমানে আজিৰ বাৰটোতে সদায় যোৱা? নাযাওঁ, তেনেকুৱা ভগৱানৰ ভক্তি নাই। ভগৱানৰ প্ৰতি ভক্তি নাই বুলি কৈছা, আকৌ আহিছা মন্দিৰৰ পৰা? কেতিয়াবা মনবোৰ ভাল লগাবলৈহে মন্দিৰলৈ যাওঁ, শ্বিলঙত গীৰ্জালৈ যাওঁ মনটোক শান্তি দিবলৈ। কালি একেবাৰেই টোপনি নাহিল, সেইকাৰণে আজি গ'লোঁ।
আচ্ছা তুমি যে কলা শিলঙত থাকিলে গির্জালে যাওয়া বলে হেরা এনেকে হলে দেখুন ভগবানের গডর মত কাজিয়া লাগিব ভগবান এজন বুলিয়ে মানু যেহেতু কিহর কাজিয়া যি বুলিয়ে নামানু কিয় সকল এজনের দ্বারাই পরিচালিত হয় হব দিয়া মইনে ধেমালিহে করেছিল অবশ্যই মই ইমান কথা নেজানো বাৰু রবসুন আপুনি যে উলাই আহিলে তাকো খোঁজ কাঢ়ি রা কি করিবা চাকরি এটা করে আছো নহয় তালৈকে যাও বহুদিন ক্ষতি করলি বুঝা তাকে চাই হোগে চাকরি তো আছে কিবা নাই কত থাকিব সাগে ইমান নিখুঁতি কৰাৰ পাছত স্কুললৈ ওলালে অ ওলালো এনেকৈ রাস্তায় ঘাটে বেয়া দেখি বুঝিছা সৰু ল'ৰা ছোৱালীবোৰৰ গাত প্ৰভাৱ পৰিব নহয় তুমি পঢ়া শুনা কৰা মই সেইকাৰণে ক'লো এজনকতো কৈ লাভেই নাই বাইদেউ আপুনি ভুল বুজিছে মই মন্দিৰৰ পৰা আহিছিলোঁ আৰু এখেত কামলৈ ওলাই আহিছে বাটতহে লগ পালোঁ আৰু আমিতো একো বেয়া কাম কৰা নাই কি ভাল কি বেয়া সেইটো মই জানো কোৱাটো ক'লো আহোঁ কোন সেইকেইটা চিনি পায় নেকি নাপাওঁ আপুনি চিন্তা নকৰিব মই অলপ আগবঢ়াই দিম শিখা তুমি যোৱা বাইদেউ আপুনি ভয় নকৰিব এখেত আছে নহয় আপোনালোক কোন হে তই আমাক চিনি পোৱা নাই তোক আমি চিনি পাইছো তই মাহী নহয় জানো ক তই এই কাকতিনীটো ওলাইছেনে নাই বা ক আমাতকৈ তেওঁহে আগত ওলাব লাগিছিলে গোটেই ঘৰখনৰ কামবোৰ এৰি থৈ আহিছো বুজিছেন নাই আমাৰ এওঁটো আপত্তিয়ে কিনো এইখনত লাগি থাকিব লাগে আমাৰ লগৰ এটা উঠিছে ভালে পাব লাগে জিকিলে আমাৰে ডিমাণ্ড বাঢ়ি যাব ক এই আমাৰ এওঁ কৈছে ইমান সহজ নহয় বোলে ইলেকশ্যন জিকা তাতে ঘৰৰ মাজতে যুঁজখন আছেই নহয় ঘৰৰ কাজিয়া ঘৰতে চব ঠিক হৈ যাব কাকতীয়ানী ঐ কাকতীয়ানী ওলালি নে নাই আপোনালোক কোন হে তই আমাক চিনি পোৱা নাই তোক আমি চিনি পাইছো তই মাহী নহয় জানো ক তই হেৰি যেনেকৈ কৈছে যেনিবা মই ঘৰৰ কাম কৰা মানুহে এই সেইবোৰ নধৰিব বৰুৱানীয়ে চবকে তই বুলি কয়েই অ হেৰি নহয় এই কাকতীয়নী ওলাইছেনে নাই বাৰু অমৰাৱতী নগৰৰ মানুহবোৰ গোট খাইছে দেৰি হৈছে আমি যদি গৈ নাপাওঁ সকলোবোৰ মানুহ গুচি যাব ঐ মাত মাত যাব লাগে ক অ তাই দেখোন ওলোৱাই নাই কিবা লেকচাৰৰ অভ্যাস কৰি আছে কি ওলোৱাই নাই অ 11 বজাত মিটিং এখন আছে বুলি কৈছিলে ক'ত সময়ত মানুহ গোট খাব 11 বুলি ক'লে সেই এটাতহে মানুহ গোট খায় যেনেকৈ লক্ষ্মণক জীয়াবৰ কাৰণে হনুমানে পৰ্বত পাহাৰ চলাথ কৰি সঞ্জীৱনী বিচাৰি আনিছিল ঠিক তেনেদৰে বিচাৰিলেহে আপুনিও হয়তো পাব পাৰে এটা ভাড়া ঘৰ সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ